প্রবেশের সঙ্গীত রাখেন ধরা তাল এক তাল। গুরু দৈব নন্দন হরি রে শ্যাম লহু দর তনু দেখি তে হো শ্যাম লহু দর তনু দেখি তে মতে প্রবে হিলা দৈব কি নন্দন হরি রে রাম নাম লুয়া হবে হামা জি কো রে রাম নাম লুয়া হবে হামা জি কো জনা মাতৃদৈবকের গর্ভজাত অষ্টম সন্তানময় যশোদা আইর কুমোর কোলা লালিত পালিত হয়ে বৃন্দাবনের মাঝে মাঝে গোধেনু সারি বংশের নিশানত গোপীকুলে বাউলি করা আমি কৃষ্ণ এইবার পাইছিল নিমন্ত্রণময় ভারত যুদ্ধ কৌরব পাণ্ডব উভয় পক্ষ চল করে কপট নিদ্রা
পাণ্ডৱৰে পক্ষময় কৰিলো গ্ৰহণ এক অক্ষখিনি নাৰায়ণী সেনা দুৰ্যোধনৰ ইচ্ছা মতে কৌৰৱক মই কৰিলো প্ৰদান আৰু আনফালে মধ্যম পাণ্ডৱ অৰ্জুনৰ ৰথৰ সাৰথি হৈ অৱতীৰ্ণ হলো ধৰ্মক্ষেত্ৰ কুৰুক্ষেত্ৰই ৰণ প্ৰাংগণ ধৰ্মযুদ্ধৰ পৰিসমাপ্তিৰ আতৰাম মহাগ্লানিয়ে ভাৰতৰ পৰা আৰু তাৰে নিমিত্তে অষ্টাদশক্ষখিনি সেনা হৈছে নিপাত ভাৰতৰ প্ৰবল প্ৰতাপী মদ গৰ্বী ৰজা দুৰ্যোধনে শক্তিহীন ভাতৃহীন হৈ আজি গণিছে প্ৰমাদ আৰু আনফালে কুৰুকুলৰ মন্ত্ৰণাদাতা মানৱ জন্মৰ প্ৰহেলিকা প্ৰতিশোধ অনলৰে দগ্ধ সপোনেৰো জীৱন নাটৰ হব সমাপন এই সমৰতে যথা ধৰ্ম তথা জয় যথা ধৰ্ম তথা জয় বুলি জানিও মানৱে ধৰ্ম নকৰি বিচাৰ প্ৰতিদিনেই আজি পাপ কাৰ্যত হৈছে অগ্ৰসৰ আৰু তাৰে নিমিত্তে আমিও দুষ্ট সকলক বিনাশ কৰি সন্ত সকলক উদ্ধাৰি পালন কৰিবৰ বাবে যুগে যুগে না ৰূপে আমি সংভৱতাৰ কাৰণ আমি এই সম্পূৰ্ণ কলাধাৰী পৰম ব্ৰহ্ম কৃষ্ণ জগতৰ পুনৰ ধৰ্ম প্ৰতিষ্ঠাৰ বাবে জগতৰ কল্যাণৰ বাবে আমি আমাৰ নিজ কৰ্তব্যত অগ্ৰসৰ হভার মাঝে পাণ্ডু রতন মহা বলি ভীম হেন পরমাদুর জয় রে মহাবলি ভীম হেন পরমাদুর জয় কতুক্ষণে পাইলা গোয়া ভারভিতর রব হরি রব হরি বুলাব জান হরে রাম
তাধিনাও ত্রিপিটক শিখেই হেই। হায় হায় দাদা কুরুক্ষেত্র যুদ্ধ আরম্ভনের পরাই বহুত কথাকে চিন্তা করিয়াছি, কিন্তু কথা কোনো এক স্থির সিদ্ধান্ত উপনীত হব পৰা নাই। স্থিৰতাহীন এক সংঘাতৰ প্ৰতিক্ৰিয়াই ক্ষুধা তৃষ্ণা নিদ্ৰা সকলোতে প্ৰতিবন্ধকতাৰ সৃষ্টি কৰি আহিছে। চোৱা ভাইহঁত, দাদা কুলশ্ৰেষ্ঠ পিতামহ ভীষ্মদেৱে হৰসহ্য কৰিলে গ্ৰহণ। নিজ ভাই ককাইৰ মাজত দ্ৰোহ আচৰণ কৰি আমি জানো পাপ কৰা নাই? পাপতেই উপঙি আছে কৌৰৱ সমাজ। যত কিহতাক বিহল আৰু পান খুৱাই যেতিয়া আমাক মৃত্যুৰ মুখত পেলাইছিল, কৌৰৱে কি তেতিয়া পাপ কৰা নাছিল? ৰাজেশ্বৰ দ্ৰৌপদীক ৰাজসভাত সেই প্ৰখণ্ড দুখাখনে কেশত ধৰি বিভস্ত কৰোঁতে কৌৰৱে কি পাপ কৰা নাছিল? দাদা ধৰ্মৰাজ, পাপ পুণ্য বিচাৰ হব কুৰুক্ষেত্ৰ ৰণ প্ৰাংগণত, ৰাজসভাত নহয় দাদা। দাদা, যুদ্ধক্ষেত্ৰত অনৰ্থক চিন্তাৰ নাই প্ৰয়োজন। ভাবিছো দাদা, শৈশৱ কালৰে পৰা অভিমানী অহংকাৰী দুৰ্যোধনে কৰিছে আমাৰ ওপৰত কত অন্যায় অত্যাচাৰ। মনত পেলোৱা দাদা সেই অন্যায় পাহাৰ কথা। ভাবিছো দাদা, প্রাণাধিকে অভিমন্যুক মোরে কি নিশংস নির্মম ভাবেৰে অন্যায় সমৰতে কৰিলে হত্যা। আৰু তুমি এতিয়াও ব্যাকুল হৈছা পাপ পুণ্য ন্যায় অন্যায় বিচাৰ কৰি। দাদা ধৰ্মৰাজ, নোহেইটো সুখৰ সময়। সুখে দুখে সকলোতে আছে ভগৱান। দাদা অনৰ্থক চিন্তাৰ নেদেখো কাৰো ক্লান্ত বলা খন্তেক কৰোগৈ বিশ্ৰাম। বলা তেন্তে নাই আৰু আলস্য বিষয়ে খন্তেক কৰোগৈ বিশ্ৰাম। বলক দাদা। ইয়ারে প্রবে খিলা ভার মাঝে রাজা হঙ্গে আহে মহাবলি কর্ণ চোখা কতু ক্ষণে প্রবে খিলা হবে হেনা হরি হরি বোলা হবে হাজিক রাঠাঘাট জিনাধেই তাধিনাও ত্রিপিটক শিখেই হেই।
ইমান চেষ্টা কি অথলে যাব পাৰে? ইমান পাপ কি পৃথিৱীয়ে সহ্য কৰিব পাৰে? মোৰ আজন্ম সাধনাৰ সফলতা সুদূৰৰ। দুৰ্যোধন, তুমি ৰাজেশ্বৰ আৰু মই দিনহীন অন্নহেবি। তুমি হত জীৱত ভ্ৰাতাৰ জ্যেষ্ঠ আৰু মই হত প্ৰেতাত্মাৰ কনিষ্ঠ। তোমাতে মোতে ইমান প্ৰভেদ, অথচ ইমান আপোন। তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ বুদ্ধিদাতা স্নেহৰ মাতুল। আৰু বেছি পৰ নাই দিগন্ত প্ৰকাৰী লহ লহ জিভা মেলি অগ্নি জ্বলি উঠিছে। এটি দুটি কৰি পতংগ তাত জাপ দিছে। কাৰো সাধ্য নাই তাকে নিবাৰণ কৰে, কাৰো সাধ্য নাই তাকে নিৰ্বাপিত কৰে। মানৱ এফালে তেজৰ ঢৌ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ। মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ ক্ষুধা ঢালিছ। নহয়, ঠিক কৰিছ, তই ঠিক কৰিছ। আনন্দ কৰ, উৎসৱ কৰ, হস্তিনাপুৰ যায়। আনন্দ কৰ, উৎসৱ কৰ, হস্তিনাপুর যাই, দুর্যোধন যাই, উৎসব কর, উৎসব কর। কিহৰ উৎসৱ মামা? যুদ্ধ জয়ৰ উৎসৱ হইল। কি কৈছ মামা? কৈছো, আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু পাণ্ডৱ বিভংগে পলাইছে। দ্ৰোণাচাৰ্য আৰু নাই মামা, জ্যেষ্ঠ দৈন্যৰ হাতত নিহত আৰু আমি পৰাজিত মামা। তুমি সুন্দৰ মিছা কথা কব জানা শৈল্য। মিছা নহয় মামা, এই সত্য। সত্য দ্ৰোণাচাৰ্যহত গৌৰৱ পৰাজিত। এই কি শুনালা শৈল্য, এই কি শুনালা? বেজাৰ কৰিলে আৰু কি হব মামা? বেজাৰ কৰাৰ কথা কৈছা শৈল্য, কি বেজাৰ কৰাৰ কথা কৈছা? আজি মোৰ বুকু ভাগি গল শৈল্য। চকুৰ আগতে কেৱল অন্ধকাৰ দেখিছো শৈল্য। মোক
ধৈর্য নেহেৰুৱাবা মামা। তুমি অধৈৰ্য হলে দুৰ্যোধনকে কোনে সান্তনা দিব? ঠিক কৈছা শল্য, ঠিক কৈছা। মই অধৈৰ্য হোৱা অনুচিত। এতিয়াও সময় আছে, এতিয়াও শক্তি সামৰ্থ্য আছে। মই এতিয়া বুজিব পাৰিছো ইয়াৰ ভিতৰতে কথা আছে। বাৰু যাওক, এইবাৰ তুমি সেনাপতি হব লাগিব। তুমি পাণ্ডৱক মৰমৰি চকুৰে চোৱা পিতামহ ভীষ্ম, আৰু তুমি প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু তুমি দ্ৰোণাচাৰ্য নোহোৱা। তুমি শল্য, তুমি পাৰিবা। আৰে মামা, এদিনৰ ভিতৰতে পাণ্ডৱকে বিনাশ কৰি কৌৰৱৰ জয়ত ধ্বজা উৰুৱাব পাৰিম মামা। কিন্তু আৰু কোনো কিন্তু নাই শল্য, আৰু কোনো কিন্তু নাই। তুমি সেনাপতি হবই লাগিব। কাৰো বিশ্বাস নাই শল্য, কাৰো বিশ্বাস নাই। সেনাপতি হয় তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব লাগিব। কোৱা কৰিবা? কৰিম মামা। ততদিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আছিলো, আৰু নকৰো। সেনাপতি হয় জনে মামা পাণ্ডৱৰ নাম মচি পেলাম ধৰণিৰ পৰা। তুমি পাৰিবা। কিন্তু কৰ্ণক যদি মহাৰাজে সেনাপতি পাতে? কৰ্ণ আকৌ বীৰ। বাৰু সেইবোৰ কথা এতিয়া থাকক। এতিয়া আহা। মূৰ্খ, তয়ো পতংগ, তয়ো যাবি। বনবাসী ভাল যদুপতি। সঁচাকৈ ভাল। সংসাৰী ভোগবিলাসৰ প্ৰাধান্য মনত নাই। ৰাজত্বৰ বিষম চিন্তাই মস্তিষ্ক উদ্ভ্ৰান্ত নকৰে সখা। বনত সদায় শান্তি, আৰু সেইবাবে শান্তিকামী ঋষিমুনিসকলে নগৰত আশ্ৰম নাপাতি বনতেই পাতে সখা। তেন্তে আত্মীয় স্বজন বিনাশ কৰি লাভ কি? একো লাভ নাই। তেন্তে কুৰুক্ষেত্ৰ ৰণৰ ইয়াতেই সামৰণি পৰক। কুৰুক্ষেত্ৰ ৰণৰ সামৰণি গুৰু পাণ্ডৱে পেলাব নোৱাৰে সখা। কিয়? বোধ কৰো ধৰ্মৰ বাবে। ইয়াত ধৰ্মৰ কথা কি আছে যদুপতি? এটা হত্যা, বংশনাশ, এটা বিৰাট ধ্বংস। এটা বিৰাট ধ্বংসৰ প্ৰয়োজন হৈছে সখা। ধৰ্মৰ মৰ্যাদা ৰক্ষাৰ বাবে। পিতামহক হত্যা কৰা, গুৰুক হত্যা কৰা, নিশাই দুৰ্বলী প্ৰাণীক হত্যা কৰা, ই কি ধৰ্ম যদুপতি? প্ৰকাশ্য ৰাজসভাত সতীক ব্যৱস্থা কৰা, বালকক শব্দৰথী মিলি নৃশংসভাৱে হত্যা কৰা, ই কি ধৰ্ম ফাল্গুনী? হে মাধৱ, উত্তেজিত নকৰিব। আৰু উত্তেজিত নহয় অৰ্জুন। শত্ৰু বিনাশ চিৰ লক্ষ্য ব্ৰত জীৱনত। ক্ষান্ত হোৱা দাদা। ৰাঙলী কৰিছো হাত।
পিতামহ ভীষ্মর তেজেৰে ৰাগলি কৰিছো হাত শিক্ষাদাতা দীক্ষাদাতা গুৰুৰ তেজেৰে আৰু কিয় দাদা আৰু কিয় অৰ্জুন মোক অলপ ভাবিবলৈ দিয়া অৰ্জুন মোক অলপ ভাবিবলৈ দিয়া ভাবিছো দাদা এশটা ভাতৃৰ আছে মাথাটোতে বাকী সেই ভাতৃৰ হৰিতত ৰাজসিংহাসন আত্মীয়ৰ শ্মশানত সাম্ৰাজ্য স্থাপন কৰি কিয় দুবু নৰকত কিয় হেৰুৱাও ইহকাল পৰকাল বংশ নাশ কৰি সখাই কোৱা কথাও বৰ মিছা নহয় বিকুতৰ মাধৱ ভাইককাইতকৈ ৰাজ্য ৰাজপথ কোনো দিনেই ডাঙৰ নহয় নহয় মাধৱ কেতিয়াও ডাঙৰ নহয় কিন্তু সেই ভাই ককাই অচিনাকি সুতপুত্ৰ কৰ্ণক অযাচিতে অংগ দিশ দান কৰিব পাৰিলে বান্ধৱৰ নামত হলে 5খন গাঁও নাহি মোক আৰু উত্তেজিত নকৰিব মাধৱ উন্মাদ কৰা নাই বিকুতৰ কিন্তু প্ৰতিজ্ঞা এতিয়াও বাকী সত্যৰ প্ৰতিজ্ঞা বিকুতৰৰ প্ৰতিজ্ঞা আৰু গান্ধীধাৰী অৰ্জুনৰ প্ৰতিজ্ঞা এতিয়াও বাকী গুৰু সভাত উৰু দেশ দুৰ্যোধন আজিও অক্ষততে পাঞ্চালী আজিও মুক্ত দেখি দুঃশাসন আৰু দাম্ভিক কৰ্ণ আজিও জীৱিত দুঃশাসন আৰু দাম্ভিক কৰ্ণ আজিও জীৱিত সখা অৰ্জুন যুক্তি তর্ক ধর্মী যাক রক্ষা দলে প্রতিজ্ঞা পালন মোর একমাত্র জীবনের লাগে আজ মুখ দুর্যোধনের উলো লাগে আজ মুখ দুঃখাখনের রক্ত দুঃখাখনের রক্ত পান করি মই অকুণ্ঠ পুরাই দুর্যোধন দুঃখাখন কুন্তি দেবী হরিয়া করিয়া ধীরে ধীরে সুনিয়া ধীরে ধীরে সুনিয়া অতি শুভ কেশয়ে অতি শুভ হেন জানি ভাষদে হেন জানি ভাষদে ৰিয়ান কাময়ে রাম হরি রাম হরি রাম হরি রাম হরি মূলা হরব জনয়ে মূলা হরব
পাণ্ডৱ জননী সেই কথা এই কথা সকলোৱে জানে, কিন্তু নাজানে কোনেও সেই দুৰ্ভগীয়া কৰ্ণ যে সেই কুন্তীৰে পুত্ৰ। মই কুমাৰী আছিলো যেতিয়া, শুশ্ৰূষা কৰিছিলো দুৰ্বাসা মহাতপোধনক অতি যতনেৰে, আৰু দুষ্ট হৈ দুৰ্বাসা মহাতপোধনে গন্ধৰ্ব আহ্বান মন্ত্ৰ মোক শিকাইছিল গোপনে। আৰু এদিনাখন মই সেই মন্তবল পৰীক্ষাৰ বাবে গোপনে আৰাধনা কৰিছিলো সেই সূৰ্য দেৱতা। তাৰে প্ৰভাৱত এটি কবচ কুণ্ডল ধাৰি দেৱ শিশুৱে মোৰ গৰ্ভত কৰিছিল ধাৰণ, কিন্তু লোকনিন্দাৰ ভয়ত মই মোৰ কুমাৰী কালৰ কলংকৰ চেকা ধুই নিকা কৰাৰ উপায় আছিল মাত্ৰ নিসহায় নিকৰুণ সেই মোৰ পোনাটিক এই দুহাতেৰে অম্লান অকাতৰ পদনেৰে নদীৰ গৰ্ভত বিসৰ্জন দিয়া। বিসৰ্জন দিয়া। কিন্তু সেই পুত্ৰ মোৰ আজিও জীৱিত। যাক আজি জগতে হীন বুলি নিচ বুলি ঘৃণা কৰি আহিছে, সেই পুত্ৰ এই কুন্তীৰে জ্যেষ্ঠ পুত্ৰ কৰ্ণ মহাবীৰ। নহয়, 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 এই কুন্তীৰ সি গৰ্ভজাত সন্তান। নকব কোনেও তাক হীন বুলি শত পুত্ৰ
নকৰিব ঘৃণা, নকৰিব ঘৃণা। সি কুন্তীৰ শ্ৰেষ্ঠ পুত্ৰ, সি কুন্তীৰ শ্ৰেষ্ঠ পুত্ৰ, কুন্তীৰ সি, কুন্তীৰ সি শ্ৰেষ্ঠ পুত্ৰ। প্রাতঃতে সরি গইলা কর্ণ মহাবীর প্রাতঃতে সরি গইলা কর্ণ মহাবীর সূর্য পূজার হেতু চলে যমুনার তীরে আরে সূর্য পূজার হেতু চলে যমুনার তীর জবা কুসুম শঙ্কা শঙ্কাশ্যপেয়ং মহাদুতিম ওম ধন্তারিং সর্বপাপঘ্না প্রণাতুহস্মি দিবাকরম ওম দিব্য শঙ্খ তুকারবং ক্ষীরোদানব সম্ভবম ওম নমামি শশিনা ভক্তা শম্ভো মুকুত ভূষণম ওম সূর্যায় নমঃ ওম সূর্যায় নমঃ ওম সূর্যায় নমঃ দিনমণি দিনহীন কর্ণর প্রাণর দেবতা লোয়ামুর ভক্তি ভরা সহস্র প্রণাম তেজ দিয়া শক্তি দিয়া বল বীর্য দিয়া প্রভু অনন্ত অসীম জন্মৰ কাহিনী মোৰ নাজানে কোনে সেইভাবে দেবতা মোৰ বিশ্বৰ প্ৰদীপ জন্মিছো যদিও তোমাৰ এই আশীৰ্বাদ দেৱ বীৰ্যলৈ তথাপিও পদে পদে উপেক্ষিত হৈ নিৰ্যাতিত হৈ পাৰ হৈ দিনহীন কৰ্ণৰ জীৱন তিৰস্কাৰে পুৰস্কাৰ মোৰ তাতোতকৈ বেছি আৰু মই নকৰো কামনা পিতৃ তুমি দীপ্ৰ জ্যোতি উজ্জ্বল মাতণ্ড
উদ্ভাসিত হৈ বিশ্ব তোমাৰ এই জ্যোতিৰে মই পুত্ৰ ভাজন সংসাৰৰ অভিশপ্ত তপ্ত সিয়ামুৰ তপ্ত সিয়ামুৰ তপ্ত সিয়ামুৰ তপ্ত সিয়ামুৰ। পুত্ৰ কৰ্ণ নয়নৰ মণি মোৰ কোনটি মাৱে মাতে কৰ্ণ কৰ্ণ বুলি কৰ্ণ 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 বুলি পুত্ৰ কোন কোন তুমি দেৱী আচম্বিতে উপস্থিত হৈ পুত্ৰ বুলি শুনালাহি মধুৰ বচন যিয়ে কি নোহোৱা তুমি জানিবৰ মোৰ নাই প্ৰয়োজন। পিতৃ পূজা শেষ হ'ল মোৰ বাকী থকা ফুলৰ অঞ্জলি চৰণত দিওঁ উপহাৰ মাতৃৰূপে কৰিবা গ্ৰহণ। নিজ গুণে আহিছা যেতিয়া পুত্ৰ বুলি সম্বোধন কৰিছাই মোক মোৰ এই ফুলৰ অঞ্জলি নিঘিনাই কৰিবা গ্ৰহণ। লোৱা লোৱা পুত্ৰ সিয়া কৰা আশীৰ্বাদ মোৰ। মই কুন্তি পাণ্ডৱ জননী পাণ্ডৱ জননী তুমি তুমি পুত্ৰ মোৰ সঁচাকৈ তেজদীপ্ত তুমি সূৰ্যৰ নন্দন কুন্তি মই সঁচাকৈ জননী তোমাৰ আহা আহা বাচাও অভাগী মাতৃয়ে ল'ব বিচাৰে আজি তোমাক বহুত সাৱতী পুত্ৰ। মাতৃ মাতৃ তুমি পঞ্চ পাণ্ডৱ সেই নিমিত্তে মাথো জগতত পাইছা বন্দন। কিয় দেৱী কিয় আজি নিজে উপজাচি আহি হতভগা নিকিন কৰ্ণক যাচি দিছা মাতৃত্ব তোমাৰ। মইতো বিচৰা নাই সেই অধিকাৰ এনে আশাকে দিয়া নাই মই হৃদয়ত ঠাই। এতিয়াও যোৱা দেৱী লৈ মোৰ পূজাৰ ভক্তিৰ অক্ষ অঞ্জলি মাতৃ হৈ যশোবন্ত পঞ্চ পাণ্ডৱৰ গৌৰবিনী যশস্বিনী হৈ থাকা দেৱী দূৰতে উজলি সুত পুত্ৰ অধিৰথ ৰাধাৰ নন্দনময় চিন্ময় বিস্ময় নেচাপিব কাষ মোৰ কৰিছো মিনতি। অভিমানে এৰি দিয়া পুত্ৰ যিমানেই ভাবিছা তুমি নিজকে সৰু বুলি মনত নোহোৱা তুমি সিমান সৰু। দাতা কৰ্ণ তুমি ভুৱন বিখ্যাত উচ্চশীৰ শিৱতীৰ দৰে জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ। সেই কথা নাজানে কোনে সেই কথা নাজানে কোনে নিবিচাৰো আজিও জনাব সুত পুত্ৰ অধিৰথ ৰাধাৰ নন্দন সেই উপযুক্ত পৰিচয় মোৰ লাভ কৰি তুমি
লাভ কৰি তুমি কুমাৰীৰ কালতে কৰ্ণ লুকুৱাই কলংকৰ বুজা কৰ্ণ মাতৃ হৈ জনম দাইনী অতি নিকৰুণ ভাৱে বিখজিল নদীৰ গৰ্ভত ঠেলি দিলা চবৰ মুখত যিদিনা সেইদিনা নেভাবিলা অলপো মনত মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেথেৰে কি যে শাস্তি বিহিল এই পুত্ৰক তোমাৰ এই জগতত আছে জানো তোমাৰ নিচিনা কোন মাতৃ মন নিষ্ঠুৰ যোৱা কথা হৈ গ'ল সেইবোৰ পাহৰা কাহিনী আজি কিয় আহিছা জননী কিয় বুৱাব খুজিছা স্নেহৰ মন্দাকিনী ধাৰ মেলি দিছা কিয় মমতাৰ ৰথ দ্বাৰ দুখ মোৰ আজি মই কৰিছো চিকাৰ লুকুৱা মোৰ কলংকৰ কাহিনী নিজ মুখেৰে আজি জগতত কৰিম প্ৰচাৰ কিন্তু কৰ্ণৰ মাতৃ এই কলংকৰ কাহিনী আজি যে কৰ্ণৰে যশস্যৰ মন্দিৰ দিয়া পুত্ৰ তাৰ বাবে দিয়া মাতৃক দণ্ড দান দিয়া তাৰ বাবে মাতৃ হ'ল আজি বহু পলম তথাপিও দুখ মই নিদিওঁ তোমাক দুখ মোৰ চিৰ অদৃষ্টৰ পইছে পুত্ৰ চিৰ ভাগ্যহীন নতুকিবা সকলো জগলো পুত্ৰ হৈ মাতৃৰ সকলো নোৱাৰো যে চাব স্থিৰ হৈ এতিয়াও পুত্ৰ লাকে দেখি দিব মই সত্য পৰিচয় দিম মই পঞ্চভাতা আহিব লৰি যুধিষ্ঠিৰে আঁঠু ল'ব তোমাৰ চৰণত অ শ্ৰী সভা তুমি হস্তিনাৰ ৰাজ সিংহাসনৰ উত্তৰাধিকাৰী নালাগে মাতৃ মোকে সিমান সৌভাগ্য মৰ্ত্যৰ মানৱ মই নহওঁ দেৱতা না কিবা আগত মোৰ সৰগৰ নন্দন ছবি পাণ্ডৱৰ জ্যেষ্ঠ হবলৈ কদাপিতো কৰা নাই হাবিয়াস মই দুৰ্যোধন হিতাকাংক্ষী মহামিত্ৰ মোৰ যাৰ কৰোণা বলত লহিব পাৰিছো মই ৰাজপথ অতুল সম্পত্তি সেইবাবে মাতৃ কৌৰৱৰ হিতাকাংক্ষী হৈ তুলিম হাতত অস্ত্ৰ মই ভাৰত যুদ্ধত নিবিচাৰো দৈব্য বল আছে মোৰ পুৰুষত্ব কাৰায়ত্ত হৈ তাৰ সহায়তে জগতত অধিকাৰ কৰিলম মই নিজ প্ৰাপ্য স্থান তথাপিও কওঁ তোমাক ৰবা তুমি চিৰদিন মাতৃ হৈ পঞ্চ পাণ্ডৱৰ অনিতম প্ৰতিশ্ৰুতি
অন্তৰত মই নভিলো সত্য কিন্তু কৰ্ণ তোমাৰ হাতত বাৰু পাণ্ডৱৰ হ'বনে নিস্তাৰ অৰ্জুনে একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ বাকী চাৰি পাণ্ডৱৰ নহব বিঘিনি এই কৰ্ণৰ হাতত কৰ্ণ কোৱা মাতৃ কি ভৰসা আছে সেই তাপিত মাতৃ পুত্ৰ তোমাৰ হাতত বাৰু অৰ্জুনো নৰবনে জীয়াই সেই কথা নাজানে কোনেও মাতৃ সেই কথা নাজানে কোনেও অৰ্জুন থাকিলে কৰ্ণ নাথাকিব হিম্ব থাকে যদি এই মহাৰথী কৰ্ণ অৰ্জুনৰ নহব নিস্তাৰ যোৱা মাতৃ পঞ্চপুত্ৰ যেনে তেনে থাকিব তোমাৰ হয় যদি বিধিলিপি কোনে হাই কৰিব খণ্ডন বল কুন্তি বল তোৰ আজি কান্দোতে যাবগৈ জীৱন পুত্ৰ কৰ্ণ মই আহিলোহে প্ৰতিশ্ৰুতি যেন তব ৰাখিবা মনত মই আহিলো কৰ্ণ প্ৰতিশ্ৰুতি যেন তব ৰাখিবা মনত যোৱা মাতৃ যোৱা নিৰ্ভয় মনেৰে অৱশ্যেই থাকিব যোৱা মাতৃ নিৰ্ভয় মনেৰে কৰ্ণৰ হিতৰ বাবে আজিওতো নাহিলা জননী কৰ্ণৰ হিতৰ বাবে আজিওতো নাহিলা জননী আহিছিলা পাণ্ডৱৰ মংগলৰ বাবে আৰু তাকে পাই গুচি গলা তুমি আৰু তাৰ লগে লগে এই হীন উপেক্ষিত কৰ্ণক তোমাৰ নাজানিলা কিনো দিলা দান ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰে ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিলা মৃত্যুৰ দুৱাৰ পদ্মা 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 हरे पद्मा देवी कयो पर वेख हरे रत्न
দেখিতে ভুৱন হৰি ৰত্ন অলংকাৰে শোভে দেখিতে সুন্দৰী হৰি দেখিতে রে কত ক্ষরে পাইলা গয়া হভার ভিতর হরি রাম হরি রাম হরি বুলা হরব হরে রাম হরি রাম হরি বুলা হরব জন হরি বুলা হরব জন পদ্মা পদ্মা জীৱন ৰহস্য মোৰ সৰিবি অভাগী কি হৈছে আপোনাৰ মই একো বুজিব পৰা নাই নাহাজি কিয় আপোনাক ইমান দেখিছো চঞ্চল চঞ্চল নহওঁ পিয়ে নাহাজি ধীৰ স্থিৰ আজি মই অচল অতল জানা কোন মই জানো আপুনি মোৰ স্বামী দেৱতা আপুনি মোৰ গুৰু আপুনি মোৰ দেৱতাৰো দেৱতা আৰু কি জান আৰু মোৰ জানিবৰ নাই প্ৰয়োজন শুনা পিয়ে হত পুত্ৰ মই জানো প্ৰথম নাজানা নাজানা পিয়ে হত পুত্ৰ মই আছিলো এদিন আজি হলো মই কুন্তীৰ পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ উপহাস নালাগে কৰিব উপহাস উপহাস নোহে পিয়ে মাতা আহি নিজ মুখে যমুনাৰ তীৰত কৈ গল আজিৰ প্ৰভাতত ৰাধাৰ নন্দন তুমি নহয় নহয় জ্যেষ্ঠ পুত্ৰ তুমি মোৰ প্ৰথম তলয় হে প্ৰভু তোমাৰ অনন্ত লীলা তোমাৰ অপাৰ কৰোণা করুণা করুণা নহয় পদ্মাই যে প্রতারণা নহলেনো ব্যর্থ কৰি জীৱনৰ সোণালী গৰিমা হীৰ পাতি লৈ লৈ ঋষিৰ অভিশাপ অন্তিমৰ যৱনিকা পৰাৰ আগতে জানিলোহেঁতেন কিয় ৰাজেশ্বৰী কুন্তী মাতৃ বুলি মোৰ স্বাৰ্থপৰ স্বাৰ্থপৰ সমগ্ৰ পৃথিৱী মাথো স্বাৰ্থৰ আকৰ শুনা শুনা পদ্মা কলংকৰ কালিমা সাৰি শৈশৱৰে পৰা সহিলো যাতনা কত কত অপমান কটা তেতিয়াতো জননীৰ নাকান্দিলে প্ৰাণ হীন নিষ্কুলোদ্ভৱ বুলি আচাৰ্য দুৰ্নয় অস্ত্ৰ শিক্ষা মোক নিদিলে ঘৃণাত দ্ৰৌপদীৰ স্বয়ম্বৰৰ দিনা হীন বুলি নিজ বুলি দুৰ্পদ পালাই কৰিছিল কত অপমান ফুটক নকৰ বুলি বৰ মাল্য দান কটা তেতিয়াতো জননীৰ নাকান্দিলে প্ৰাণ আজি তেনেহলে কিয় নিন্দাৰো নিন্দীকৰণৰ কাহিনী আছিলে লুকাই
ৰহস্যভাৱে মোৰ জীৱন ৰহস্য গোপনে আছিল। কি ৰহস্য? শুনাবি, কুমাৰী আছিল মোৰ জননী যেতিয়া আদিত্যৰ তেজত দেখা পালে তেতিয়াই কৰ্ণক তোমাৰ কলংকৰ চেকা ধুই নিকা কৰিব উপায় আছিল মাথো নিসহায় নিৰ্দোষী শিশু জ্ঞান কৰি মাটিৰ পুতলা অকাতৰে অম্লান বদনে নদীৰ গৰ্ভত পিয়ে বিসৰ্জন দিয়া। নিদিব, নহলে যে নাথাকে নাৰীৰ সতীৰ মহিমা। কেনেকৈ নিজ গৰ্ভজাত সন্তানক এগৰাকী মাতৃ কেনেকৈ পাৰিব বিসৰ্জিব নদীৰ গৰ্ভত? শান্ত হোৱা তথাপিও জননী মোৰ আৰাধ্যা জননী। এতিয়া নালাগে ৰাজত্ব মোৰ, নালাগে জ্যেষ্ঠতা, হত আখ্যা জীৱনৰ শ্ৰেষ্ঠ পদ মোৰ। হক পাণ্ডৱ মোৰ নিজ সহোদৰ, হক জননী কুন্তী, তথাপিতো বিফল নহব পিয়ে যৌৱনৰ বন। সখা মোৰ ভ্ৰাতা মোৰ মাথো দুৰ্যোধন, সখা মোৰ ভ্ৰাতা মোৰ মাথো দুৰ্যোধন।